5,000 হেক্টর ভূমি বেদখলমুক্ত করার প্রতিশ্রুতি আছে, আমি ভাল পাইছো। কিন্তু কিমান হাজার হেক্টর ভূমি নদীর গড়াখহনীয়াত গোল আৰু নতুনকৈ গৈ আছে, সেইখিনি উদ্ধাৰ কৰা পুনৰুদ্ধাৰ কৰা এটা শব্দ নাই। গতিকে এই বেদখলখিনি কিয় হৈ আছে? যিসকল মানুহে আজি নদীৰ গড়াখহনীয়াত যে হাজাৰ হাজাৰ হেক্টৰ মাটি বিলীন হৈ আছে, এই মানুহখিনি গৈ পেলাই ক'ৰবাত বহে আৰু সেই তাত বেদখল হয়, মানুহখিনিক উচ্ছেদ কৰিব লাগে, কিন্তু বিকল্প সংস্থাপনৰ এটা শব্দ এইখন বাজেটত নাই। সভাপতি মহোদয়, মই বিত্তমন্ত্রী মহোদয়াক মই আচৰিত হলো যে এই বিত্তমন্ত্রী মহোদয়ে যিসকল মানুহ আজি গড়াখহনীয়াত আক্রান্ত হৈ গৈ বেদখল হল, তেই মানুহবিলাক মানুহ, তেওঁলোকৰ ল'ৰা ছোৱালীৰ জীয়াই থকাৰ অধিকাৰ আছে, তেওঁলোকৰ মূৰত এটা ছাদ বা এটা চাল থকাৰ কাৰণে তেওঁলোক এটা অধিকাৰ লৈ আছে, অন্ন বস্ত্র বাসস্থানৰ প্ৰয়োজন তেওঁলোকৰ আছে। কিন্তু এই বিত্তমন্ত্রীৰ অকণমানো সহানুভূতি নুপজিল যে এই মানুহখিনিৰ কাৰণে কিবা এটা চিন্তা কৰোঁ। মানুহখিনি আজি তেওঁলোকে নিৰুপায় হৈ পেলাই তেওঁলোকে আজি গৈ পেলাই তাত বহিছিল, তেওঁলোকক বেদখল মুক্ত কৰাৰ কাৰণে উচ্ছেদ কৰা হ'ল।